নমস্কাৰ ছাৰ বাইদেউসকল যোৱা সপ্তাহত গুৱাহাটী বেডকচি যি টিউটৰসকলৰ যিবিলাক সমস্যা আছিল সেই সমস্যাসমূহৰ সমাধানৰ বাবে তেওঁলোক একগোট হোৱাৰ যি সিদ্ধান্ত লৈছিল এই সিদ্ধান্তৰ কিছুমান ডিচিশ্যন লোৱা হৈছিল তাৰ কেইটামান সিদ্ধান্তৰ আৰু তেওঁলোকৰ দাবীসমূহ পেপাৰত প্ৰকাশ পাইছে সেই পেপাৰত প্ৰকাশ পোৱা দাবীসমূহ তেওঁলোকৰ অহা 5 ছেপ্টেম্বৰৰ ভিতৰত সমাধান কৰিব লাগিব বুলি এক বাতৰিত প্ৰকাশ পাইছে তেওঁলোকৰ এক দীৰ্ঘদিনীয়া সমস্যা আছিল তেওঁলোকৰ গ্ৰেড পেৰ পৰা আদি কৰি তেওঁলোকৰ যিসমূহ শিক্ষক আছিল এই শিক্ষকসকলৰ দৰমহাৰ যেটো স্কেল এই স্কেলটো খুব কম অন্যান্য শিক্ষকসকলৰ দৰে তেওঁলোকে দৰমহা পাবলৈ সক্ষম নহয় কিন্তু তেওঁলোকৰ যিখিনি কষ্ট বাকি টিচাৰসকলৰ সমানে কষ্ট কৰিব লগা হৈছে যদিও তাৰ বিনিময়ত তেওঁলোকে সেই মাননিটো পাবলৈ সক্ষম হোৱা নাই কিন্তু এই ক্ষেত্ৰত যদি চৰকাৰে এই শিক্ষকসকলক এঘৰে কৰি থয় তেওঁলোকক মাহি আয়ৰ দৰে চাই থাকে তেনেহলে নিশ্চয় সমাজৰ যিবিলাক বাস্তৱ ক্ষেত্ৰত সমাজৰ যিবিলাক ভৱিষ্যতৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ গঢ় লৈ আহিব যিবিলাক সৰু সৰু ল'ৰা ছোৱালী পিছত ডাঙৰ মানুহ হ'বলৈ আগবাঢ়ি আহিব এই ক্ষেত্ৰত তেওঁলোকৰ এটা হেঙাৰ স্বৰূপ হৈ পৰিব গতিকে তেওঁলোকৰ শিক্ষাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ মানৱ সম্পদৰ প্ৰতি লক্ষ্য ৰাখি এই সকল শিক্ষকক আমি নিশ্চয় অন্যান্য শিক্ষকসকলৰ সমানেই আমি তেওঁলোকৰ যোগ্যতা আৰু তেওঁলোকৰ সন্মান কৰা উচিত তেওঁলোকৰ যেটো মাহিলী দৰমহা আছে এই মাহিলী দৰমহাটো বহুত দিনৰ পৰা যেটো সমস্যা তেওঁলোকে কষ্ট কৰি চলিব লগা হৈছে অন্যান্য শিক্ষকসকলৰ তুলনাত খুব দৰমহা কম এই ক্ষেত্ৰত সকলো শিক্ষকৰ লগত একেই হাৰিত পেলাব লাগিব যেহেতু টিচাৰ এটা জাতিৰ এটা মানৱ জাতি গঢ় দিয়াৰ ক্ষেত্ৰত বিশেষ বৰঙণি যোগাই আহিছে সমাজ এখন সুস্থ কৰি তুলিবলৈ হলে শিক্ষকৰ ভূমিকা অতুলনীয় এই ক্ষেত্ৰত পেপাৰত প্ৰকাশ পোৱা অনুসৰি প্ৰথমতে হেডলাইন আহি গৈছে সদৌ অসম সংলগ্ন টিউটৰ সন্থা দৰমহা বৃদ্ধিসহ বিভিন্ন সমস্যাৰ সমাধানৰ দাবী মাহিলী দৰমহা 10,800 টকাৰ পৰা 30,000 টকালৈ বৃদ্ধি বিশেষ প্ৰশিক্ষণেৰে টিউটৰৰ পৰা শিক্ষকলৈ উন্নীতকৰণ NPSৰ সুবিধাকে ধৰি বিভিন্ন সমস্যা অহা 5 ছেপ্টেম্বৰৰ শিক্ষক দিৱসৰ দিনা সমাধান কৰিবলৈ দাবী জনাইছে সদৌ অসম সংলগ্ন টিউটৰ সন্থাই দীৰ্ঘদিনীয়া দাবী তথা সমস্যাসমূহৰ সন্দৰ্ভত যোৱা 27 আগষ্টত সন্থাৰ এখন জৰুৰী ৰাজ্যিক কাৰ্যনিৰ্বাহক অনুষ্ঠিত হোৱাৰ কথা হয় ছাৰ বাইদেউসকল এই কথাটো প্ৰথমতে আপোনালোকৰ প্ৰকাশ পাইছে আৰু লগতে ইয়াতে উল্লেখ আছে প্ৰাথমিক শিক্ষা বিভাগে অবৈধ আৰু অনিয়মীয়া হিচাপে নামকৰণ কৰে আমি বিগত 25 পৰা 27 বছৰে বিনা বেতনেৰে পাঠদান সম্পাদন কৰি আহিছিলোঁ আৰু আমাৰ সমস্যাৰ প্ৰতি সঁহাৰি জনাই 2021 চনৰ 30 জুলাইত সেই সঁহাৰিৰ শিক্ষামন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মানৱতাৰ দৃষ্টিৰে স্ক্ৰিনিং কমিটিৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আমাক পুনৰ নিযুক্তিৰ পত্ৰ প্ৰদান কৰে যাৰ বাবে আমি অসম চৰকাৰ তথা প্ৰাথমিক শিক্ষা বিভাগৰ ওচৰত চিৰকৃতজ্ঞ যদিও পুনৰ নিযুক্তি পত্ৰ প্ৰদানেৰে আমাৰ সমস্যাসমূহ সমাধান কৰিলে কিন্তু আমাৰ সমস্যাসমূহ সম্পূৰ্ণৰূপে সমাধান নহ'ল আমাৰ শিক্ষকসকলৰ দুটা ভাগত বিভক্ত কৰি শিক্ষক আৰু টিউটৰ হিচাপে নামকৰণ কৰিলে যিসকলে বুনিয়াদী প্ৰশিক্ষণ কৰিছিল অৰ্থাৎ বেছিক ট্ৰেইনিং বৰ্তমান আমি বিএড বুলি কওঁ তেওঁলোকক শিক্ষক আৰু যিসকলে প্ৰশিক্ষণ কৰা নাছিল তেওঁলোকক টিউটৰ হিচাপে পুনৰ নিযুক্তিৰ পত্ৰ প্ৰদান কৰে এনে অৱস্থাত অহা 5 ছেপ্টেম্বৰত শিক্ষক দিৱসৰ দিনা আমাৰ সমস্যাসমূহ দূৰ কৰিবলৈ অসম চৰকাৰ তথা ৰাজ্যিক প্ৰাথমিক শিক্ষা বিভাগক আমি অনুৰোধ জনালোঁ এয়া আছিল যোৱা সপ্তাহৰ যেটো টিউটৰ শিক্ষকসকলৰ একগোট হৈ যেটো আলোচনা কৰিছিল তেওঁলোকৰ ফাইনেল সিদ্ধান্তত এইখিনি কথা উল্লেখ কৰা হয় আৰু ইয়াতে ধুনীয়াকৈ বাতৰি কাকতত প্ৰকাশ পাইছে গতিকে এই টিউটৰসকলৰ সমস্যাসমূহ এক দীৰ্ঘদিনীয়া সমস্যা অসম চৰকাৰে যদিও তেওঁলোকক নিযুক্তি পত্ৰ প্ৰদান কৰিছে কিন্তু এই ক্ষেত্ৰত তেওঁলোকক দুটা কেডাৰত ভাগ কৰা দেখা যায় যেহেতু শিক্ষক আছেই
ইয়াৰ বিনিময়তে তেওঁলোকক আকৌ এটা নামাকৰণ হৈছে টিউটৰ। গতিকে এই টিউটৰ সমস্যাটো তেওঁলোকৰ যিটো সমস্যা, এক দীৰ্ঘদিনীয়া সমস্যা, এই সমস্যাটো অচিৰেই সমাধান হ'ব বুলি আমি আশা কৰোঁ। আৰু টিউটৰ নামটো নোহোৱা কৰি তেওঁলোকক শিক্ষকৰ শাৰীতেই যাতে সকলো শিক্ষক যেনেকৈ আছে তেওঁলোকৰ নিচিনাই একে শাৰীতে একে কেটেগৰীতে তেওঁলোকক ধৰা হয়। যেনেকৈ অন্যান্য শিক্ষকসকলে তেওঁলোকে পুৰণা পেঞ্চনো পোৱাৰ এতিয়া লাহে লাহে পাই যাব কেইদিন পিছত। আৰু তেওঁলোকৰ যিটো চেলাৰী ষ্ট্ৰাকচাৰ অৰ্থাৎ গ্ৰেড পেৰ ষ্ট্ৰাকচাৰ, গ্ৰেজুৱেট স্কেল, এম ই স্কুলবিলাকৰ ক্ষেত্ৰত আৰু হাই স্কুলৰ সেইবিলাক গ্ৰেজুৱেট স্কেল দিব লাগিব। আৰু এল পি শিক্ষকৰ ক্ষেত্ৰত বিশেষকৈ তেওঁলোকৰ গ্ৰেজুৱেট স্কেল নাপায় যদিও লাহে লাহে পৰ্যায়ক্ৰমে এইসমূহ সমস্যাসমূহ সমাধান হ'ব। গতিকে বিশেষকৈ টিউটৰসকলৰ শিক্ষকৰ যিটো মেইন সমস্যা, তেওঁলোকৰ দৰমহাটো অন্যান্য শিক্ষকসকলৰ সমানেই কৰা উচিত। এইটো সমাজৰ যিটো অভিজ্ঞ ব্যক্তিসকলৰ পৰাও এই কথাটো আমি শুনা পাওঁ, যিহেতু তেওঁলোকে একে কষ্ট কৰি আছে, তেওঁলোকে শিক্ষকতা কৰি আহিছে বহুত দিনৰ পৰা, বিনা বেতনে তেওঁলোকে কষ্ট কৰিছে, তেওঁলোকে স্কুলসমূহ নিৰ্মাণ কৰিছে ইমান দিন আগৰ পৰা। গতিকে চৰকাৰে এই ক্ষেত্ৰত বিশেষ তেওঁলোকৰ এটা সহানুভূতিৰ দৃষ্টিৰে তেওঁলোকক নিশ্চয় এই ক্ষেত্ৰত চাব বুলি আমি নিশ্চয় আশাবাদী। আপোনালোকক নিশ্চয় চৰকাৰে যাতে ভাল পদক্ষেপ লয়, আপোনালোকৰ ভৱিষ্যত যাতে উজ্জ্বল হয়, আমি তাৰ কাৰণে সদায় আশাবাদী। সকলোৱে আপোনালোকে একগোট হৈ থাকক, আপোনালোকক চৰকাৰক ভালকৈ অনুৰোধ কৰক যাতে আপোনালোকৰ সমস্যাসমূহ সমাধান কৰে। আৰু পৰৱৰ্তী আপোনালোকে এনেকুৱা পদক্ষেপসমূহ লৈ থাকক। আপোনালোকৰ এই পদক্ষেপসমূহ যেতিয়া ছ'চিয়েল মিডিয়াই গম পাব, ছ'চিয়েল মিডিয়া গম পালে আপোনালোকৰ সমস্যাবোৰ এনেকৈ লিখি থাকিব। আৰু গোটেই অসমত বহুতে যিবিলাকে এতিয়ালৈকে অৱগত হোৱা নাই যিবিলাক মানুহে, সেই মানুহেও আপোনালোকৰ এই সমস্যাসমূহ অৱগত হোৱাৰ লগে লগে চৰকাৰে বাধ্যত পৰি আপোনালোকৰ কামসমূহ কৰিবলৈ বাধ্য হৈ যাব, আপোনালোকৰ কামসমূহ কৰিব। এনেকুৱা বহুতো উদাহৰণ আছে। আপোনালোকৰ সমস্যাসমূহ ভিতৰত লুকাই থাকিলে নহ'ব, আপোনালোকৰ সমস্যাসমূহ সামাজিক মাধ্যমৰ জৰিয়তে, ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ জৰিয়তে আপোনালোকৰ সমস্যাসমূহ স্প্ৰেড হ'ব লাগিব, যাতে চবেই গম পায়, ৰাইজে গম পায়, তেতিয়াহে আপোনালোকৰ সমস্যাসমূহ সমাধান অতি সোনকালে হৈ যাব। গতিকে এনেকুৱা গঠনমূলক আপোনালোকৰ যিটো আলোচনা হৈ গ'ল, এই আলোচনাৰ যিবিলাক সিদ্ধান্ত, এই সিদ্ধান্তসমূহ খুবেই গঠনমূলক আৰু পজিটিভ। আপোনালোকৰ এই সিদ্ধান্তসমূহ নিশ্চয় অতি সোনকালেই সমাধান হ'ব আৰু আপোনাৰ দাবীসমূহ পূৰণ হ'ব বুলি আমি আশাবাদী। এনেকুৱা এডুকেশ্যনেল ইনফৰমেশ্যনসমূহ আপোনালোকক নেক্সটত আৰু পৰৱৰ্তী সময়ত জনাই থকা হ'ব। চেনেলটো ভাল লাগিলে এতিয়াই ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।